Hello viewers, আজি আমি শিকিম আমাৰ ফটোশ্বপৰ লেসন 2 ইয়াত আমি কি কৰিম পেজ কালাৰ কৰিম নেক্সট আমাৰ কি কৰিব লাগিব শেপস এটা ব্লু শেপস এটা ৰেড শেপস টেক্সট আমি লিখিব শিকিম নেক্সট টেক্সটৰ কালাৰ আমি ইয়াত চেঞ্জ কৰিব লাগিব হেতু কাম আছে আমাৰ নেক্সট আমাৰ ফটোটো লগাব শিকোৱা হৈছিলে হেতু লগাম আৰু ব্যাকগ্ৰাউণ্ড ইৰেজ কৰি আমি এখন ফটো লগাব লাগিব তো এইখিনি কাম আমি সেকেন্ড লেসনত শিকিম তো আমি কি কৰিম লেসনটো ষ্টাৰ্ট কৰো বলা তো এতিয়া মই ফটোশ্বপ সফটওয়্যাৰটো অন কৰি ললো নেক্সট মই এতিয়া কি কৰিম ফাইলত যাম নিউ পেজ এখন লবলৈ নিউ যাম নিউ যোৱাৰ পাছত এই পেজখন মই লৈ লম 18:10 লৈ লৈছো তো মই ডকে কৰিছো এখন পেজে লৈ লৈছো ইয়াত আমাৰ সুবিধা হ'ব অলপ সাইজটো ডাঙৰ হয় পৰ্ট্ৰেটটো সাইজটো অলপ ডাঙৰ হয় তো এতিয়া মই কি কৰিম কালাৰ ল'ব লাগিব মই ইয়াত কি কালাৰ আছে আমাৰ এটা সোৱাৰৰ কাৰণে ওপৰ ফাৰ্স্ট যোনটো বক্স হয় যেটো ব্ল্যাক কালাৰ তাতে ক্লিক কৰি আমি কালাৰ ল'ব লাগিব কিন্তু পাছৰটো আমি ক্লিক নকৰো যাতে তোমালোকে এটো ক্লিক কৰোতে অকন সাৱধান হবা ঠিক আছে তো এতিয়া মই কি কৰিম এটা ওপৰৰ বক্সটো ক্লিক কৰিছো হৈ গল মোক কালাৰ লাগিব ইয়েলো কালাৰ ললো মই ইয়েলো এতিয়া মই এটো পেইন্ট বাকেট লম হৈ গল তো মই ক্লিক কৰি দিম ইয়াত হৈ গল মোৰ কালাৰ নেক্সট এতিয়া টেক্সটৰ তলৰ টুলটো হৈ গল শেপছৰ তো মই ক্লিক কৰিলো শেপছ মই লৈ ললো কিন্তু মোক এটা ইয়েলো কালাৰত শেপছ নালাগে মোক লাগিব এতিয়া ওপৰটো ৰেড তলৰটো ব্লু ওপৰটো মোৰ ৰেড আছে তো মই ললো হৈ গল এতিয়া মই শেপছটো ড্ৰ কৰিম এটা মই শেপছ ড্ৰ কৰিছো তোমালোকে তো ধুনীয়াকে মিলাই লবা যদি সাইজটো খেলিমেলি হয় কন্ট্ৰোল টি কৰিব লাগিব ফাৰ্স্টটো ড্ৰ কৰিলো নেক্সট আৰু এটা ড্ৰ কৰিম ললো আৰু এটা ড্ৰ কৰিম সেকেন্ডটো আমি কি কৰিব লাগিব ক্লিক কৰিম এটো ইয়াক মই ব্লু কৰিব লাগিব এটো মোৰ ব্লু লাগে সাইজটো যদি কেনেবাকে তোমালোকৰ এটো কি হ'ব যদি খেলিমেলি হয় ড্ৰ কৰোতে ঠিক আছে তো এটো কি কৰিব লাগিব কন্ট্ৰোল টি সাইজটো খেলিমেলি হলে কন্ট্ৰোল টি কৰিবা হগল কন্ট্ৰোল টি কৰি হৰ ডাঙৰ কৰিব পাৰিবা তে মোৰ ওপৰটো যদি মই কোন সাইজটো সৰু কৰিব বিচাৰো ওপৰ মই ইয়াৰ লেয়াৰত যাব লাগিব ৰেড কালাৰ লেয়াৰটোত গলো নেক্সট এতিয়া মই কি কৰিম এটো মই লেয়াৰত গৈ এটো সৰু কৰিলো অলপ হৈ গল কন্ট্ৰোল টি কৰি সৰু কৰিলো এপ্লাই কৰিলেহে আমি নেক্সট কামটোলৈ আগবাঢ়িব পাৰিম হৈ গল এতিয়া মই এটো অলপ ওপৰলৈ লৈ গলো মই এতিয়া কি কৰিব লাগিব ফটো লগাব লাগিব ইয়াত ফটো হৈ গল তো মই মিনিমাইজ কৰিলম আমাৰ এটো সেভ কৰা হোৱা নাই তো এটো মই মিনিমাইজ কৰি লৈছো তো নেক্সট আমাৰ এতিয়া ফটোশ্বপত যোনটো লেসন তোমালোকৰ থাকিব হে লেসনৰ পৰা আমি ফটোখন লব লাগিব জি চ্যাট পিকচাৰ এটা ফল্ডাৰ পাবা তাত থোৱা আছে ফটো তো ইয়াৰ পৰা যিকোনো এখন ফটো লৈ গলে হল এটো মই লৈ যাম ড্ৰেগ কৰি পেলাই কেতিয়াবা এটো এবাৰত নাহিবও পাৰে তা আকৌ এবাৰ লৈ আহিবা খালি জেপিজি থাকিব লাগিব তেতিয়া আহে হৈ গল তো এটো মুভিং টুল ললো তো মই ইয়ালে লেফট ক্লিক প্ৰেছ কৰিছো ইয়াত আনি এৰিছো হৈ গল সেম তেনেকে হয় এটো মই মিনিমাইজ কৰি লেফট ক্লিক প্ৰেছ কৰি ইয়াত আহি ৰখিছো তো ৰখাৰ পিছত এটো ইয়াত এৰিছো তা আহিছে হৈ গল এতিয়া মই কন্ট্ৰোল টি কৰিম সাইজৰ কাৰণে কন্ট্ৰোল টি এটো মই পৰাই লৈছো লেসনত চাই লবা তোমালোকে ফটোখন কিমানটো হিচাপত লাগিব হ'ব তো মই এটো এটা নিজৰ আন্দাজত দিবা অলপ খালি বস্তুটো কি কৰিবা চাই লবা এটো চাই লবা ইয়াত মোৰ দুটা লাইন লিখিম দুটা বুলি নধৰিবাটো তিনটা হয় দেই বাইটো লিখিবলৈ আমাৰ অলপ জেগাত হ'ব লাগিব মুঠতে আৰু এখন পিকচাৰ হয় এতিয়া মই ক'ত যাম তো মিলাই লম ইয়াত মই এটা দুটা তিনটা লাইন লিখিম এটো মই পিকচাৰ হয় ইমানটো থলেও হ'ব এটো হ'ব মুঠতে আখৰখিনি জুৰিব লাগিব নহলে আমাৰ বস্তুটো নহব এতিয়া মই এটো এপ্লাই কৰি ললো কাম হৈ যোৱাৰ পাছত যোনখন ফটো তোমালোকে আনা এখন কাটি পেলাম হৈ গল নেক্সট এতিয়া মই কি কৰিম টেক্সটখিনি লিখি লম টেক্সটখিনি মই লিখিবলৈ হলে কি কৰিব লাগিব টেক্সটৰ টুল লম ক্লিক কৰিলো টেক্সটখিনি মোক হোৱাইটত লাগিব খালি হোৱাইটত লবলৈ হলে মই কালাৰ ললো এটো হোৱাইট কৰিলো এটো হৈ গল এতিয়া মই টেক্সট লিখিম মই এটো হোৱাইটত লিখিম ফাৰ্স্ট আমাৰ গুটেখিনি কব গলে ক্যাপিটেলতে আছে ক্যাপ লক ওপেন কৰি লবা তোমালোকে ক্লিক কৰি লবা এটো ক্যাপ লকত লিখিম হৈ গল মই এটো ইয়াতে লিখিলো এতিয়া মই এটো এপ্লাই কৰিম নেক্সট কন্ট্ৰোল টি সাইজটো মই ইয়াৰ বঢ়াই লম কন্ট্ৰোল টি সাইজটো একদম নিজৰ হিচাপত দিব পৰা যায় হৈ গল নেক্সট এতিয়া মই কি কৰিম আকৌ টেক্সটৰ টুল লম হ'ব
ইয়াত মই ক্লিক কৰিছো এতিয়া তোমালোকে চোৱা মই ইয়াত যদি লিখো এটো মোৰ ফাৰ্স্ট লাইনটো লিখি গৈছে কিয় হৈছে মোৰ সাইজটো বহুত বেছি ডাঙৰ আছে এনেকুৱা যদি প্ৰবলেম হয় তোমালোকৰ এনেকুৱা যদি প্ৰবলেম হয় তেতিয়া তোমালোকে কি কৰিবা টেক্সটৰ টুলটো লবা হৈ গল টেক্সটৰ টুলটো লবা মানে আমাৰ এটো গিফট যোনটো আছে যে হে লেয়াৰটোতে এটো লিখাই গৈছে এটো তলত লিখি লম হ'ব তলত লিখি লম সাইজটো বহুত বেছি হৈ আছে ডাঙৰ কৰিছো যে তেতিয়া মই এটো লিখি লম এতিয়া মই এটা এপ্লাই কৰিম কন্ট্ৰোল টি সাইজৰ কাৰণে ইয়াত এতিয়া এটা কথা আছে হ'ব তোমালোকে যদি লেসনটো ভালদৰে চোৱা ধৰিব পাৰিবা এটো খালি এপ্লাই কৰি লবা হৈ গল ধৰিব পাৰিবা ইয়াত আমাৰ গোটেইখিনি ক্যাপিটেল আছে কিন্তু আমাৰ এস কিউ আৰ আৰু এই কোডৰ সি এইকিটা আমাৰ সাইজটো ডাঙৰকে আছে তো আমি এটো কম কৰি দিব লাগিব হ'ব এইকিটা আমি সিলেক্ট কৰি হেতু লেয়াৰতে আছো মই টেক্সটৰ টুলটো লৈছো ইয়াপা ক্লিক কৰি আৰু সিলেক্ট কৰিছো যেনেকৈ ওয়াৰ্ডত সিলেক্ট কৰো সেম তেনেকৈ ইয়াপা মই সাইজটো কম কৰিম হৈ গল ইয়াত এতিয়া সাইজটো আমাৰ কম এটো মই এতিয়া কি কৰিম কন্ট্ৰোল টি কৰিম সাইজটো মই ঠিক কৰিব লাগিব আৰু কন্ট্ৰোল টি এটো মই নি ওপৰ ৰাখিছো হৈ গল নেক্সট এতিয়া মই কি কৰিম বাকি দুটা লাইন আছে আমাৰ লিখিব লাগিব কি হল ৰেড কালাৰ red color লিখিবলৈ হলে মই এটো red লৈ ললো ক্লিক কৰিম ইয়াত হ'ব মই এটো লিখিলো মই red color ললো যদিও মোৰ red color নহলে তেবা এনেকুৱা হ'ব red color টো যদি আমি লও তো red color আমাৰ নহব নিলিখিবলে red color তো এটা মই কি কৰিম এপ্লাই কৰিলো এই আমাৰ যোনটো লেয়াৰত আছো মই যোনটো লেয়াৰত মোৰ কাম হৈ আছে অলৰেডি হে লেয়াৰটো টি যোনটো আছে টি বক্সটো যোনটো আছে তাত ডাবল ক্লিক কৰিছো লেফট ক্লিক সিলেক্ট হৈ গল এতিয়া মই কালাৰটো কি কৰিম ৰেড অলৰেডি লোৱা আছে ওকে কৰিছো কালাৰ হৈ গল এপ্লাই এতিয়া নেক্সটটো লিখিম নেক্সটখিনি লিখিম এটো মিলাওতে তোমালোকে সাবধান হ'বা সাইজটো কেতিয়াবা এটো বেছি ডাঙৰ হলেও বেয়া দেখাব সৰু হলেও বেয়া দেখাব তো এটো মিলাওতে সাবধান হ'বা এতিয়া মই বাই লিখিব আছে ইয়াৰ এপ্লাই কৰি লম এটো মই টেক্সটটো নেক্সট কি কৰিম বাইটো মোক ব্ল্যাক কালাৰত লাগিব তে মই এটো ব্ল্যাক লৈ লৈছো হৈ গল নেক্সট ইয়াৰ সাইজটো লগতে মই কম কৰিলো এটো ইয়াতকৈ কম লাগে মোক কন্ট্ৰোল টি কৰিও কৰিব পাৰি ইয়াৰ পৰা কমাব পাৰি হ'ব
মই এইটো এপ্লাই কৰি দিছোঁ এনেকেও কমাব পাৰি আৰু এইটো কন্ট্ৰোল ডি কৰিও মই নিজৰ ইচ্ছাত অলপ সৰু ডাঙৰ এইটো এনেকে কৰিব পাৰোঁ হৈ গ'ল এতিয়া মই কি কৰিম কিউআৰ এইটো আমাৰ DITRP যোনটো লগো হয় সেইটো আনিব লাগিব মই এইটো মিনিমাইজ কৰি লৈছো এইটো হয় আমাৰ লগো তো এইটো মই কি কৰিছো লৈ যাম হৈ গ'ল এতিয়া আমাৰ পেইণ্ট বাকেটৰ কাষত যোনটো আছে যে ইৰেজাৰ অপচন সেই ইৰেজাৰটোত ৰাইট ক্লিক কৰিম হৈ গ'ল অপচনখিনি খুলিব মেজিক ইৰেজাৰ লাগিব যিকোনো বস্তুৰ আমাৰ বেকগ্ৰাউণ্ডটো যদি নাইকিয়া কৰোঁ তা মেজিক ইৰেজাৰ লাগিব মেজিক ইৰেজাৰ ক্লিক কৰিলোঁ লেফ্ট ক্লিক ল'বলৈ হ'লে লেফ্ট ক্লিক কৰিলোঁ ৰাইট ক্লিক কৰিলে অপচনখিনি খুলিব ৰাইট ক্লিক মেজিক ইৰেজাৰটো ল'লোঁ হৈ গ'ল এতিয়া যিকোনো এটা কৰ্নাৰত মই কি কৰিম এইটো বেকগ্ৰাউণ্ডটো ইয়াৰ ইৰেজ কৰিম ক্লিক কৰিলে হ'ল এইটো প্লাছ টাইপৰ এটা চিম্বল সৰুকৈ ওলাই আছে যে এইটো আৰটোৰ ওপৰত তোমালোকে ভালদৰে চোৱা ভিডিঅ'টোত ধৰিব পাৰিবা ক্লিক কৰিছোঁ হৈ গ'ল তো এইটো মই ক্লিক কৰিলোঁ বেকগ্ৰাউণ্ডটো ইৰেজ হৈ গ'ল মুভিং টুল ল'লোঁ এইটো মই মুভ কৰি ইয়ালৈ লৈ আহিলে কন্ট্ৰোল টি সাইজৰ কাৰণে এইটো এপ্লাই তোমালোকে যদি এতিয়া চোৱা ভালদৰে আমাৰ ফাৰ্স্ট লেসন যোনটো আছে এইটো আমাৰ কমপ্লিট হৈ গ'ল আশা কৰোঁ তোমালোকে নিশ্চয় বুজি পাইছা যদি বুজি নাই পোৱা বস্তুখিনি আকৌ এবাৰ ৰি চাবা থ্যাংক ইউ